স্বাগতম জানাইছো এই নিউজ এনি লৈ ষ্টুডিওত মই দেজি লৈ আহিছো পোৱাৰ প্ৰথমটো খবৰ হততে সৰসাত থকা জেএনইউ এবাৰ পুনৰ সোমাই পৰিছে বিতৰ্কত জেএনইউত এবাৰ চলিছে ব্ৰাহ্মণ বিৰোধী শ্লোগান দেৱালে দেৱালে লিখা হৈছে ব্ৰাহ্মণ ভাৰত চৰ শ্লোগান ব্ৰাহ্মণ বিৰোধী শ্লোগানৰে উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ এবাৰ জেএনইউৰ চৌহদত চলিছে ব্ৰাহ্মণ বিৰোধী শ্লোগান দেওয়ালে দেওয়ালে লিখা হৈছে ব্ৰাহ্মণ ভাৰত চৰ শ্লোগান ব্ৰাহ্মণ ভাৰত চৰ শ্লোগানৰে এতিয়া উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ আৰু এই কাৰ্যত এতিয়া ক্ষোভিত সচেতন মহল জেএনইউৰ চৌহদ এতিয়া উত্তাল হৈ পৰিছে ব্ৰাহ্মণ বিৰোধী শ্লোগানৰে দেওয়ালে দেওয়ালে লিখা হৈছে ব্ৰাহ্মণ ভাৰত চৰ শ্লোগান আৰু সততে চৰ্চাত থকা জেএনইউ এবাৰ বিতৰ্কত সোমাই পৰিছে ব্ৰাহ্মণ বিৰোধী শ্লোগানৰ বাবে এইবাৰ জেএনইউত চলিছে ব্ৰাহ্মণ বিৰোধী শ্লোগান ব্ৰাহ্মণ ভাৰত চৰ শ্লোগানেৰে এতিয়া উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ চৌহদৰ কেইবাটাও অট্টালিকাত ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে বিকৃত কৰা হৈছে আৰু যাৰ ফটো ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আনকি ব্ৰাহ্মণ অধ্যাপকৰ কোঠাৰ বাহিৰতো লিখা হৈছে গো বেক শ্লোগান আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এয়া জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় চৌহদৰ এয়া দেৱাল য'ত লিখা হৈছে ব্ৰাহ্মণৰ বিৰুদ্ধে শ্লোগান আনকি ব্ৰাহ্মণ প্ৰফেচৰৰ বাহিৰতো এইদৰে গো বেক শ্লোগান লিখা হৈছে এয়া জেএনইউৰ দৃশ্য য'ত ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে এতিয়া উত্তাল হৈ পৰিছে এই জেএনইউৰ চৌহদ সততে চৰ্চাত থকা জেএনইউত এইবাৰ ব্ৰাহ্মণ বিৰোধী শ্লোগান চলিছে এইবাৰ ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ আনকি এই বিশ্ববিদ্যালয় ভৱনৰ দেৱাল ভাঙিও ব্ৰাহ্মণৰ বিৰুদ্ধে শ্লোগান দিয়া হৈছে দেৱাল ভাঙি ব্ৰাহ্মণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু এই সন্দৰ্ভত এতিয়ালৈকে জেএনইউ প্ৰশাসনে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আৰু আৰ এছ এছৰ সৈতে জড়িত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে এই ঘটনাৰ বাবে জগৰীয়া কৰিছে বাওপন্থীক এই ঘটনাৰ বাবে বাওপন্থীক জগৰীয়া কৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে এতিয়া এনেদৰে উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ এই কাৰ্য এতিয়া সমাজৰ মূল্যবোধ ভৰিৰে মোহাৰি পেলাইছে বুলি অভিযোগ উত্থাপন কৰিছে একাংশই কিয়নো এইদৰে জেএনইউত চলিছে এতিয়া ব্ৰাহ্মণ বিৰোধী শ্লোগান ব্ৰাহ্মণ ভাৰত চৰ শ্লোগান দিয়া হৈছে জেএনইউ চৌহদত এইবাৰ ব্ৰাহ্মণ বিৰোধী শ্লোগান এইবাৰ ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিছে আনকি ব্ৰাহ্মণ সম্প্ৰদায়ৰ প্ৰফেচাৰৰ কোঠাৰ বাহিৰতো আনকি লিখা হৈছে গো বেক শ্লোগান লিখা হৈছে প্ৰফেচাৰৰ কোঠাটো আৰু জেএনইউৰ এগৰাকী মহিলা অধ্যাপিকাৰ কেবিনৰ দুৱাৰতো লিখা হৈছে গো বেক ধ্বনি এগৰাকী মহিলা অধ্যাপিকাৰ কেবিনৰ দুৱাৰতো লিখা হৈছে শাখা লজ যাও শ্লোগান ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিছে এতিয়া জেএনইউৰ চৌহদ আৰু এই কাৰ্যৰ বাবে এতিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে নিখিল ভাৰত ছাত্ৰ সন্থাৰ কমিউনিষ্ট ছাত্ৰ ছাত্ৰীসকলকে জগৰীয়া কৰিছে এবিভিয়ে কৈছে যে বাওপন্থীসকলে অধ্যাপকসকলক আৰু ছাত্ৰ ছাত্ৰীসকলক ভয় খুৱাবলৈ এইদৰে শ্লোগান আৰম্ভ কৰিছে আৰু অভিযুক্তৰ বিৰুদ্ধে অতি সোনকালে ব্যৱস্থা ল'বলৈ দাবী জনাইছে এবিভিয়ে এবিভিপিয়ে দাবী জনাইছে জেএনইউ প্ৰশাসনক অভিযুক্তৰ বিৰুদ্ধে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিবলৈ সততে চৰ্চাত থকা জেএনইউ এইবাৰ বিতৰ্কত সোমাই পৰিছে ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে এইবাৰ জেএনইউৰ দেৱাল ভৰি পৰিছে ব্ৰাহ্মণ বিৰোধী শ্লোগানে ব্ৰাহ্মণ ভাৰত চৰ শ্লোগানেৰে উত্তাল হৈ পৰিছে জেএনইউৰ চৌহদ আনকি অধ্যাপক অধ্যাপিকাৰ কোঠাৰ বাহিৰতো লিখা হৈছে গো বেক ধ্বনি গো বেক ধ্বনি লিখা হৈছে এগৰাকী মহিলা অধ্যাপিকাৰ কেবিনৰ বাহিৰত লিখা হৈছে শাখা লজ যাও শ্লোগান আৰু এই ঘটনাৰ বাবে এতিয়া অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে জগৰীয়া কৰিছে বাওপন্থীসকলক বাওপন্থীসকলে এই কাৰ্য সংগঠিত কৰিছে বুলি উল্লেখ কৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে আৰু বাওপন্থীৰ বিৰুদ্ধে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে এবিভিপিয়ে আৰু
এই সন্দৰ্ভত এতিয়ালৈকে জেইনু প্ৰশাসনে কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই যদিও অতি সোনকালে ইয়াৰ ব্যৱস্থা লোৱা হ'ব বুলি উল্লেখ কৰিছে কিয়নো ইতিয়া দেৱাল ভাঙি জেইনুৰ দেৱাল পৰ্যন্ত ভাঙি ব্ৰাহ্মণ বিৰোধী শ্লোগান দিয়া হৈছে ব্ৰাহ্মণৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে দেৱালে দেৱালে লিখা হৈছে ব্ৰাহ্মণ ভাৰত চৰো শ্লোগান লিখা হৈছে আৰু এই কাৰ্যত এতিয়া ক্ষোভিত হৈ পৰিছে সচেতন মহল দেশৰ এখন আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয় সততে চৰ্চাত থকা দেখিবলৈ পোৱা যায় এইবাৰ পুনৰ বিতৰ্কত সোমাই পৰিছে এইবাৰ ব্ৰাহ্মণ বিৰোধী শ্লোগানেৰে উত্তাল হৈ পৰিছে জেইনুৰ চৌহদ ব্ৰাহ্মণ ভাৰত চৰো শ্লোগানেৰে উত্তাল হৈ পৰিছে এতিয়া জেইনুৰ চৌহদ আৰু এই কাৰ্য এতিয়া সচেতন মহলত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈ পৰিছে এই শ্লোগানৰ ফটো আৰু বিভিন্নজনে ইতিমধ্যে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এয়া সামাজিক প্ৰমূল্য এয়া ভৰিৰে মোহাৰি গছকি পেলোৱা হৈছে বুলি সচেতন মহলে মন্তব্য প্ৰকাশ কৰিছে আৰু এই কাৰ্যৰ বাবে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে জগৰীয়া কৰিছে বাওপন্থীসকলক আৰু বাওপন্থীৰ বিৰুদ্ধে অতি সোনকালে উচিত তদন্ত কৰি শাস্তি দিয়াৰ দাবী জনাইছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে